Hello students, আজি আমি strength of material most important MCQs যেটো series আছিলে তাৰে video 2 বা part 2 লৈকে আমি আগবাঢ়িছো আহকচোন আমি questions খিনি চাওঁ First question is the section modulus of a circular section about an axis through its center of gravity is section modulus বুলি কোৱাৰ লগে লগে আমি normally bending equation টো লৈকে আমি চাওঁ bending equation আছিল কি m by I sigma b by y equals to e by r. ইয়াৰ পৰা আমি section modulus কি পাওঁ section modulus পাওঁ আমি I by y max বা মানে কি maximum distance from the মানে কি neutral axis. এটো suppose এটা beam ইয়াৰে এটো হল মানে কি neutral axis. So ইয়াৰ পৰা আমি y টো কাউন্ট কৰা হ'ব so maximum y মানে ইয়াৰ যেটা outer surface বা এটো ওপৰৰো হ'ব পাৰে বা তলৰো হ'ব পাৰে outer surface ৰ যেটো মানে কি distance হ'ব হেটো হ'ব y maximum okay so in this case circular section দিয়া আছে so circular section ৰ diameter যদি আমি ধৰি লও d so y max will be y max টো কি হ'ব আমাৰ কাৰণে d by 2 হ'ব i টো কি আছিল i টো আছিল এটো pi by 64 into d to the power 4 so pi by 64 into d to the power 4 by d by 2 এটো হ'ব pi by 32 into d cube pi by 32 into d cube গতিকে আনসারটো হ'ব b আশা কৰো কনসেপ্টটো মানে কি ক্লিয়ার হৈছে ইয়াৰ আমি মেইন কোৱেশ্চনটো চাব লাগিব যদি অকল সেকশন মডুলাস দিয়া থাকে আমি বেন্ডিং ইকুৱেশ্যনলৈকে যাব লাগিব যদি ইয়াৰ জায়গা যদি পোলাৰ সেকশন মডুলাস দিয়া থাকিলে হয় পোলাৰ সেকশন মডুলাস যদি পোলাৰ সেকশন মডুলাস দিয়া থাকিলে হয় দেন আমি এটো টৰ্চন ফৰ্মুলা এপ্লাই কৰিব লাগিলে হয় ওকে সো এপিলা বস্তু অকমান মানে মানে কি চিন্তাটো কৰি চালে এবিলাক মানে কোৱেশ্চন সলভ কৰা খুব ইজি হৈ যায় সো তাৰে কাৰণে ফৰ্মুলাটো খুব ইম্পৰ্টেন্ট এটো হল m by I equals to sigma b by y equals to e by r all right next question is bending stress sigma b on the মানে কি neutral axis of the cross sectional beam is যিকোনো এটা beam আছে beamটোৰ যেটো মানে কি neutral axis হয় neutral axisত আমি bending stress আমি কি পাইছিলো it is always zero next point of contraflexure occurs in it is always the overhanging beam মতে আমাৰ point of contraflexure আমি দেখা পাওঁ আৰু এটো পইণ্টৰ মানে কি সিগনিফিকেন্স ইয়াত bending moment changes sign bending moment changes sign okay next question the polar modulus for solid shaft again অলপ আগতে মই তোমালোকক কলো এটো polar modulus মানে zp আমি এতিয়া polar wordটো আছে আমি যাব লাগিব টৰ্চন ইকুৱেশ্যনলৈকে সো টৰ্চন ইকুৱেশ্যনটো কি আছিল t by ip tau by r equals to g theta by l where t is the torque ip is the polar moment of inertia tau is the shear stress r is the মানে কি distance from the center of the cross sectional area g is the shear modulus theta is the angle of twist and l is the length of the shaft okay so polar modulus again etu ebilak মানে কি analogous term হয় যদি section modulus আছিল আমাৰ sigma sorry section modulus আছিল I by y so polar modulus হ'ব কি polar modulus হ'ব ip by r max okay the maximum distance so যদি আমাৰ এটা circular
ক্ৰছ সেকশনৰ ৰড আছে ওকে r2 হ'ব AR2 okay so at this point r equals to 0 at this point r equals to r the radius bk r means d by 2 also okay so what is ip ip is nothing but pi by 32 into d to the power 4 so again it will be কি হ'ব pi by 32 d to the power 4 by d by 2 capital d দিলে হ'ল বা যিকোনো বস্তু একে হ'ব লাগে খালি so it is nothing but pi by 16 d cube pi by 16 d cube next question for a circular shaft of diameter d subjected to torque t maximum value of shear stress okay so equation to কি আছিল t by ip equals to tau by r all right diameter d দিয়ে আছে তো maximum value of shear stress কেতিয়া হ'ব at outer surface হয় না outer surface because tau is directly proportional to r so maximum r কেতিয়া হ'ব maximum এটো কেতিয়া হ'ব যেতিয়া এটো at r equals to r হ'ব the radius or d by 2 এতিয়া গতিকে আমি যদি এটো উলাও ম্যাক্সিমামৰ কাৰণে আমাৰ কি হ'ব ম্যাক্সিমামৰ কাৰণে tau maximum by d by 2 equals to t by ip মানে pi by 32 into d to the power 4 all right so d to the power 4 d এটো কিউব হৈ যাব next 2 এটো 16 হৈ যাব okay so tau max equals to 16 to উপর যাব 16t by pi d cube এটো ফর্মুলা বহুত ইম্পর্টেন্ট হয় আমাক যিকোনো এক্সাম এটাৰ এই কোৱেশ্চনটো ইয়াৰ ৰিলেটেড কোৱেশ্চন হলো আহে okay so 16t by pi d cube the angle of twist theta is maximum at it is always at the free end okay it is always at the free end next in case of series connection of multiple shaft torque transmitted will be same angle of twist is same total torque will be the sum of the individual torque none so answer will be eto amar ki connection di ase series connection hole enuga hobo series connection ki hoy torque transmitted will be same torque transmitted yate jodi torque hobo yate hoile torque hobo so in case of series connection torque will be constant but theta will be theta 1 plus theta 2 যেডাল সাফ থাকে হেডালৰ individual angle of twist আমি add কৰি দিব লাগিব okay so it will be torque transmitted will be same next in case of parallel connection of two shaft in case of parallel কি হ'ব parallel মানে ডায়াগ্ৰামটো এনেকুৱা হয় এৰে ভিতৰত আৰু এটা shaft আছে এনেকুৱা হলে ইয়াত torque to same নাথাকে but angle of twist is same for both the shaft আৰু parallel connection কি হয় total torque is T1 plus T2 but angle of twist is same so pipeৰ বা sorry shaftৰ series connection আৰু parallel connection উপৰত question MCQ question আহে it's a very important thing okay so angle of twist is same for both the shaft next question the strain energy stored in a circular shaft due to the torsion the strain energy stored in a circular shaft due to the torsion it will be tau square by max by 2g into volume of the shaft এটো হ'ব
ওকে, এইটো আমি কিহৰ পৰা উলিয়াব পাৰিম? Suppose what is u? U is half into t into theta. Okay, তো থিটাৰ জায়গাত আমি কি লিখিব পাৰো? হাফ into t into থিটাৰ জায়গাত ফৰ এক্সাম্পল t by ip equals to g theta by l. So what is theta? TL by GIP. Okay, TL by GIP. All right. এতিয়া যেতিয়া টি আই বাই জি এতিয়া এই বস্তুটো এই ভেলুটো এটা পুট কৰি দিলে TL by GIP. So এইটো কি হ'ব? হাফ ইনটু টি স্কুৱেৰ এল বাই GIP. All right. তো ইয়াৰ পৰা আমি কি পাম? আমি ফাইনেলি আমি পাম tau square max by 2g into volume of the shaft. Okay, so 2g to আহিব এইখিনিত, so 2g অকল এটাতে আছে, আমি সেনেকৈও চাব পাৰোঁ, বাট ফৰ্মুলাটো এনেকৈ আহে এই ফৰ্মুলাটোৰ পৰা। so ইয়াতে ইম্পৰ্টেণ্ট বস্তুটো কি মনত ৰাখিব লাগিব? ষ্ট্ৰেইন এনাৰ্জি আমি ওলোৱা ফৰ্মুলা এনেকৈ ওলাব পাৰোঁ ফৰ এ টৰ্চনেল shaft. Okay, হাফ ইনটু টি ইনটু এংগল অফ টুইষ্ট থিটা। কিন্তু মনত ৰাখিব লাগিব ইয়াত যিটো থিটা আছে, থিটাটো কিন্তু ৰেডিয়ানত থাকিব লাগিব, ডিগ্ৰীত থাকিলে নহ'ব। অলৰাইট, নেক্সট আমি okay, so next আমি the shear stress is maximum in case of torsion of the shaft at okay, এটাতো আমি পালো shear stress আমি কিহত পাম? তো maximum ক'ত হ'ব? at r equals to r max, that means the radius. Okay, the radius মানে কি? outer surface, আমি external surface. Okay, external surface. Next 36, question number 36. In case of the parallel connection of two shafts, angle of twist is same for both the shaft. Okay, আমি already আমি start question আকৌ repeat হ'ল চাগে. Anyways, for parallel connection আমাৰ কি হ'ব? angle of twist to আমাৰ equal হ'ব. Polar moment of inertia, that is IP, for hollow shaft is okay, easy. Solid কাৰণে কি আছিল? pi by 32 d to the power 4. Okay, hollow কাৰণে কি হ'ব? pi by 32 d naught to the power 4 minus di to the power 4, where d naught is the outer diameter, এইটো inner diameter, ইয়াতে outer diameter কি দি আছে? d, আৰু inner diameter কি দি আছে? capital D. so ইয়াৰ answer হ'ব এনেকুৱা, pi by 32 d4 by d4, d4 minus d4. Okay, in the below figure, stress corresponding to the point D, এই D পইণ্টত কি stress হ'ব? এইটো আমি কি গম পাইছিলোঁ? এইটোক আমি ultimate strength বুলিও কওঁ বা ultimate stress বুলিও কওঁ. So answer will be ultimate stress. The Poisson ratio for cast iron varies from, the answer will be 0.21 to 0.26. এনেকুৱা কুৱেশ্যনবিলাক পাৰলৈকে মনত ৰাখিব, বিকজ এইবিলাক কুৱেশ্যনৰ এইবিলাক ডাটাবেছ কুৱেশ্যন, আৰু এইবিলাক কুৱেশ্যন কেতিয়াবা এটা দুটা দি দিয়ে, কেতিয়াবা মডুলাছ অফ ইলাষ্টিচিটি সুধিলে ষ্টীলৰ বা মাইল ষ্টীলৰ, চ' সেইবিলাকৰ ৰেঞ্জবিলাক অকণমান চাই থৈ দিলে হ'ল, মানে এটা দুটাই আহে, বহুত বেছি নাহে বাৰু এনেকুৱা ডাটাবেছ. নেক্সট কুৱেশ্যন, দ্য ডাক্টিলিটি অফ মেটেৰিয়েল dash with increase in percentage of reduction in area of a specimen under a tensile stress test. Tensile testত কি হয় আচলতে? সাপোজ ধৰি ললো আমি এইটো এটা সিলিন্ড্ৰিকেল আমি এটা বস্তু লৈছো, ইয়াত আমি এটা টেনসাইল টেষ্ট কৰিম বা টানি আছো, সাপোজ টানি থকা ললে কি হ'ব? লাহে লাহে এই মিড পইণ্টখিনিত আমাৰ এনেকৈ নেকিং ফৰ্মেশ্যন হ'ব, এনেকুৱা হৈ যাব। দেন আকৌ লাহে লাহে আকৌ এইটো পাতল হৈ যাব, এনেকুৱা টাইপ হৈ যাব। এইখিনি কি বুলি কয়? নেকিং ফৰ্মেশ্যন বুলি কয়। অ'কে, চ' এইটো বস্তু কি কৈছে? দ্য ডাক্টিলিটি অফ দ্য মেটেৰিয়েল ডেছ উইথ ইনক্ৰিজ ইন পাৰ্চেণ্টেজ ৰিডাকশ্যন।
এৰিয়াটো যিমানে কম হৈ থাকিব তাৰমানে কি বস্তুটো সিমানে বেছি ডাক্টাইল, মানে বস্তুটো ছিঙি নোযোৱালৈকে যিমান দেৰিকৈ ছিঙিব বস্তুটো সিমানে বেছি ডাক্টাইল। চ' আল্টিমেটলি ইট ইনক্ৰিজেছ। চ' বস্তুটো বুজি পাইছে চাগে। নেক্সট, দ্য elongation of a conical bar under its own weight is that of prismatic bar of the same length. এইটো অকণমান চাওকচোন ট্ৰাই কৰি কি হ'ব এইটো। 1 মিনিট টাইম এটা দিছোঁ মই। এইটো হ'ব, আনচাৰটো হ'ব 1/3। কেনেকৈ? আমি এটা ফৰ্মুলা পাইছিলোঁ, বা আমি কনিকেল বাৰ আছে আৰু এটা প্ৰিজমেটিক বাৰ আছে। চ' ধৰিলোঁ আমি কনিকেল বাৰটো এইটো বুলি ধৰিলোঁ আৰু প্ৰিজমেটিক বাৰ এইটো। আণ্ডাৰ ইটছ অ'ন ৱেইট, ইন দিছ কেছ আণ্ডাৰ ইটছ অ'ন ৱেইট হ'লে কি হ'ব? WL/2E। অ'কে, ইন কেছ অফ কনিকেল বা এইটোত আমি এইটো এনেকৈ লিখিব পাৰোঁ, ρ²L/2E। অলৰাইট, য'ত ৰ'টো আমাৰ স্পেচিফিক ৱেইট। এতিয়া এইটো বস্তু আমি কেনেকৈ লিখিব পাৰোঁ ইয়াতে? ρ²L/6E। অ'কে, ρ²L/6E। চ' আল্টিমেটলি এইটো কি হ'ব? এইটো 1/3 হৈ যাব। আল্টিমেটলি কনিকেল বাৰটো হ'ব এইটো 1/3 অফ ρ²L/2E। এইটো হ'ল ইয়াৰে মানে কি যিটো মানে কি প্ৰিজমেটিক বাৰৰ কথা কৈ আছে সেইটো, গতিকে 1/3 হ'ব এইটো। চ' ফৰ্মুলাবিলাক মনত থাকিলে এনচাৰবিলাক পোৱাটো ইজি। ইলংগেশ্যন অফ কনিকেল বাৰ আণ্ডাৰ ইটছ অ'ন ৱেইট। কুৱেশ্যনটো আকৌ ৰিপিট হৈ গ'ল দেই, চৰি, তো 1/3 হ'ব। Okay, if the shaft is rotating at n RPM, applied torque T Newton মানে কি মিটাৰ, power being transmitted by the shaft. So ফৰ্মুলাটো কি আছিল পাৱাৰৰ? T into omega. So omega জাগাত কি লিখিব পাৰি আমি? 2πn/60. It means 2πn T/60. Next, for a power transmission shaft transmitting power P RPM and diameter is proportional to. Okay, এইটো এটা খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। হোৱাট ইজ পি? আমি অলপ আগতে পালোঁ 2πn/60. অ'কে, এতিয়া কি সুধিছে? ফৰ এ পাৱাৰ ট্ৰান্সমিশ্যন শ্বাফ্ট ট্ৰান্সমিটিং পাৱাৰ পি এট এন, ডায়মিটাৰ ইজ প্ৰপৰ্চনেল টু। তাৰমানে ডায়মিটাৰৰ লগত পি আৰু এনৰ মানে ৰিলেশ্যনটোকে আমি এইটো ওলাব লাগে। এতিয়া আমি যদি চাব যাওঁ ইয়াতে ডায়মিটাৰ নাই, চৰি, কিন্তু ডায়মিটাৰটো আমি ক'ত পাম? আমি টিৰ ভেলুত আমি কি পাইছিলোঁ? আমি টি ইকুৱেলছ টু T/IP ইকুৱেলছ টু τ/r। অ'কে, এইটোৰ পৰা আমি ডায়মিটাৰ পাইছিলোঁ, আমি অলপ আগতে আমি পাইছিলোঁ নহয়, ডায়মিটাৰ আমি পাইছিলোঁ কি? টিৰ ভেলুটো পাইছিলোঁ আমি π/16 ইনটু d কিউব, π/16 ইনটু d কিউব, π/16 ইনটু d কিউব পাইছিলোঁ, আৰু চিয়াৰ ষ্ট্ৰেছ এটা আছিলে মেক্সিমাম। চ' টি ইকুৱেলছ টু আমি কি পাইছিলোঁ? π/16 ইনটু d কিউব ইনটু টাউ maximum. So in this case, T is directly proportional to d cube. Okay, so যদি আমি P/n কৰোঁ, P/n কৰোঁ, যদি আমি P/n কৰোঁ,
যদি আমি p by n কৰোঁ then এইটো কি হ'ব is directly proportional to d cube হ'ব কাৰণ t আছে ইয়াতে হয় নহয় so d টো ultimately কি হ'ব directly proportional to p by n 1/3 হ'ব বুজি পাইছেনে আপোনালোকে মানে t যদি directly proportional to d cube তাৰমানে p by n is directly proportional to d cube so d equals to কি হ'ব d is directly proportional to p by n to the power 1/3 so answer will be p by n to the power 1/3 বুজি পাইছে নেক্সট কুৱেশ্যনটো চাওক নেক্সট কুৱেশ্যনটো চাওক দ্য ইউনিট অফ মডুলাছ অফ ইলেক্ট্ৰিচিটি ইজ চেম এজ দ্যাজ অফ এইটো মই যোৱা ক্লাছতে মই একবাৰ মানে কি কৰিছিলোঁ যে আমাৰ যিবিলাক মানে ইলাষ্টিক কনষ্টেণ্ট আছে জি কে এই গোটেইবিলাকৰ যদি ইউনিট হয় ইউনিটটো ষ্ট্ৰেছৰ নিচিনা ইউনিট হ'ব হা তো আমি চাওঁ বাৰু প্ৰথমে ষ্ট্ৰেছ ষ্ট্ৰেইন প্ৰেছাৰ ষ্ট্ৰেইনতো ইউনিট নাই গতিকেতো হ'ব নোৱাৰে চ' য'ত য'ত ষ্ট্ৰেইন আছে এনচাৰকেইটা নহয় এইটো ষ্ট্ৰেইন আছে এইকেইটা নহয় নেক্সট চাওঁ ষ্ট্ৰেছ ফ'ৰ্চ মডুলাছ অফ ৰিজিডিটি ষ্ট্ৰেছ আৰু মডুলাছ অফ ৰিজিডিটিৰ বাৰু ইউনিটটো একেই ফ'ৰ্চৰ ইউনিটটো কি মানে নিউটন চ' এইটো নহয় চ' থাকিল এইটো ষ্ট্ৰেছৰ ইউনিট প্ৰেছাৰ ইউনিট আৰু মডুলাছ অফ ৰিজিডিটিৰ ইউনিট একেই অ'কে okay next if in a beam subjected to pure bending the intensity of stress in any fiber is thus the distance of the fiber from the neutral axis ধৰি লোৱা হ'ল যে এইটো এটা beam এইটো হ'ল মানে কি নিউট্ৰেল এক্সিস ইয়াৰ পৰা আমি y ডিসটেন্সটো লওঁ ওকে তো আমাৰ ফৰ্মুলাটো কি আছিলে ফৰ্মুলাটো আছিলে m by I equals to sigma b by y that means sigma b equals to m by I into y that means sigma b is directly proportional to y হয় নহয় তো y যিমান যাই থাকিব ওপৰৰ ফালে বা যিমান বাঢ়ি যাই থাকিব sigma b will also get increased so intensity of the stress in any fiber is directly proportional to the distance of the fiber from the neutral axis so it is the directly proportional বুঝি পাইছেনে কোৱেশ্চনটো নেক্সট টৰ্চনেল ৰিজিডিটি টৰ্চনেল ৰিজিডিটি ইজ কি হ'ব পাৰে একবাৰ আপোনালোকে পঢ়ি চাওক কুৱেশ্যনটো টৰ্চনেল ৰিজিডিটি আমি যদি বাই মেথামেটিকেল টাৰ্ম চাব লাগে এটা আমাৰ ফৰ্মুলাটো কি আছিলে টি বাই আই পি ইকুৱেলছ টু টাউ বাই আৰ ইকুৱেলছ টু জি থিটা বাই এল অ'কে তো আমি যদি এই দুটা বস্তু লওঁ হা তো ইয়াৰ পৰা থিটাৰ ভেলুটো যদি আমি লওঁ বা যিকোনো ভেলু এটা যদি লওঁ থিটাৰ ভেলুটো ল'লোঁ যেনিবা টি এল বাই জি আই পি অ'কে এই যিটো জি আই পি আছে এইটো হ'ল টৰ্চনেল ৰিজিডিটি এই যিটো জি আই পি আছে এইটো হ'ল টৰ্চনেল ৰিজিডিটি অ'কে কিন্তু ইয়াৰ লেংগুৱেষ্টিক ডেফিনেশ্যনটো কি অ'কে আমি পঢ়ি চাব পাৰোঁ টৰ্ক ৰিকুৱাৰ্ড টু প্ৰডিউচ 1 degree of twist per unit length of the shaft torque required to produce 1 radian of twist per unit length of shaft torque required to produce 1 degree of twist per unit area of the shaft next torque required to produce 1 radian of twist per unit area of shaft প্ৰথম কথা আমি ইয়াত যিটো থিটা আছে হা
ইয়াতে সাপোজ এতিয়া এলিমিনেশ্যন কেনেকৈ কৰিব পাৰি যদি আমি গোটেইখিনি বস্তু গম নাপাওঁ। ইয়াতে যিটো থিতা আছে এই থিতাটো সদায় আমাৰ কি হয়, থিতাটো আমাৰ সদায় ৰেডিয়ানত থাকে। আৰু আমি ইয়াত লেংথৰ কথা পাতো, এৰিয়াৰ কথা আমি নাপাতো। আমি লেংথৰ কথা পাতো, আমি এৰিয়াৰ কথা নাপাতো। চ' য'ত আমাৰ ডিগ্ৰী বুলি আছে, ডিগ্ৰী এইকেইটা অপশ্যন হ'বই নোৱাৰে। অ'কে, এতিয়া অপশ্যন হ'বই নোৱাৰে। এতিয়া আমাৰ এৰিয়া বুলি আছে, চ' এৰিয়া বোলা অপশ্যনটো নহয়। চ' আল্টিমেটলি অপশ্যন উইল বি torque required to produce 1 radian of twist per unit length of the shaft. That will be called as torsional rigidity. অ'কে, সেনেকৈ কিছুমান আমি এলিমিনেট কৰোঁ, আমি কিছুমান এনচাৰ ওলাব পাৰিব লাগে। হা, নেক্সট কুৱেশ্যন, which of the following statement is wrong? যেতিয়া ৰং থাকে নে ৰাইট থাকে, এইটো ভালকৈ পঢ়ি চাব খালি। অ'কে, এইটো আমি ইয়াতে আমি ভুলটোহে ওলাব লাগে, তাৰমানে ভুল এনচাৰটোহে শুদ্ধ হ'ব ইয়াতে। অ'কে, in the theory of simple bending, the assumption is that the plane section before bending remains plane after bending. এইটো কাৰেক্ট, মানে এইটো assumption আমি লওঁ actually. In a beam subjected to bending moment, the strain is directly proportional to the distance from the neutral axis. It's correct. As the neutral axis of a beam, the bending stress is maximum. At the neutral axis of a beam, the bending stress is maximum. Okay, it was false. The bending stress in a beam is inversely proportional to the section modulus. Yes, this is also correct. So, answer will be C. It কি হ'ব লাগে actually at neutral axis bending stress আমাৰ সদায় 0. Now, the breaking stress is dash the ultimate stress, less than, greater than, equal to or none. Can you see? It will breaking stress, it will ultimate stress. So breaking stress is always less than ultimate stress. Okay. The thermal or temperature stress is a function of. Okay. Thermal or temperature stress is a function of. So thermal stress your function is it is nothing but E alpha delta T. So E is the Young's modulus, alpha is the coefficient of linear expansion, and delta T is the change in temperature. So a good idea is answer will be all of the above. Okay, I the formula to do this way E alpha delta T. When a shaft is subjected to a twisting moment, every cross section of the shaft will be under. So twisting moment আমি কি কোনটো স্ট্রেস আমি ডিসকাস করো, tau by r g theta by l. ফর্মুলার পৰা বহুত বস্তু ওলাই যায়, আমি এটা shear stress কথা ডিসকাস করো. So it will be a shear stress. The ratio of Bach modulus to Young's modulus for a Poisson ratio 0.25 will be. এতিয়া Bach modulus আৰু Bach modulus Young's modulus আৰু Poisson ratio ৰিলেশ্যনটো কি আছিলে, এইটো 3k 1 minus 2 mu. আমাৰ ওলাব দিছে কি k versus k is to e ওলাব দিছে, বুঝি পাইছে নে, k is to e ওলাব দিছে. সো আমি যদি এইটো কেনেকৈ ওলাম, এতিয়া মিউৰ ভ্যালু কিমান দিয়া আছে, মিউৰ ভ্যালু দিয়া আছে 0.25. সো e equals to 3k 1 minus 2 into 0.25. So e equals to 3k 1 minus 0.5. So 3k into 0.5. So this is 1.5k. So our q is k by e is. So k by e equals to 1 by 1.5. So 10 to power 2 by 3. So hey, a formula is important. কেতিয়াবা ফর্মুলাটো ডাইরেক্টও দি দিয়ে, কেতিয়াবা ইয়াৰ ওপৰত সৰু সৰু কুৱেশ্যন দি দিয়ে, আৰু এইবিলাক স্কোৰিং হয় যদি ফৰ্মুলাটো মনত থাকে, এইটো কুৱেশ্যন আনচাৰ ওলাবই. নেক্সট, অ'কে, ইয়াতে আচলতে অকণমান এনচাৰটো আগৰ পৰাই দিয়া আছে. হা, দ্য ভেলু অফ মেক্সিমাম বেণ্ডিং মুভমেণ্ট এণ্ড দ্য শ্বেপ অফ দ্য বেণ্ডিং মুভমেণ্ট ডায়েগ্ৰাম ফৰ চিম্পলি ছাপৰ্টেড বিম উইথ এ পইণ্ট লোড এট দ্য মিড পইণ্ট. এইটো এটা চিম্পলি ছাপৰ্টেড বিম বুলি ধৰিছোঁ. ইয়াতে এটা
মানে ৰিয়েকশ্যন ফ'ৰ্চ আছে, লোডটো আমাৰ লাগিছিল এইখিনিত ডাব্লিউ লোড, অ'কে। চ' মিড পইণ্ট লাগিছিলে, চ' ইয়াৰে মেক্সিমাম বেণ্ডিং ম'মেণ্ট কিমান হ'ব, আমি যদি ইয়াৰ পৰা আৰ এ আৰু আৰ বি ওলাওঁ, কিমান ওলাব, W/2 ওলাব। এণ্ড দিছ ডিষ্টেঞ্চ ইজ হোৱাট, এই ডিষ্টেঞ্চটো কিমান হ'ব, L/2, এই ডিষ্টেঞ্চটো কিমান হ'ব, L/2। চ' আমি যদি মেক্সিমাম বেণ্ডিং ম'মেণ্ট ওলাব লাগে, চ' W2 ইনটু L/2 আমি ওলাব পাৰিম, এতিয়া একো ডাঙৰ কথা নহয়। এট দ্য মিড পইণ্ট আমি যদি বেণ্ডিং ম'মেণ্ট ওলাব লাগে, কিমান হ'ব, আৰ এ ইনটু যিকোনো এটা ৰিয়েকশ্যন ফ'ৰ্চ ল'ব পাৰি, আৰ এ ইনটু এল মানে লেংথ, L/2, চ' W/2 ইনটু L/2 WL/4। তো মেক্সিমাম বেণ্ডিং ম'মেণ্ট উইল বি WL/4, আৰু যিটো ডায়েগ্ৰাম আছে এই ডায়েগ্ৰামটো কি হ'ব, আইচোচেলছ ট্ৰাইংগল হ'ব। চ' আনচাৰ উইল বি চি। আইচোচেলছ মানে কি, ইয়াতে যিকোনো দুটা এডজেচেণ্ট ছাইড আমাৰ চেম থাকিব। ইন দ্য বিল' এটা পইণ্ট চি ৰিপ্ৰেজেণ্টছ, পইণ্ট চি এইটো কি আছিলে, দিছ ইজ দ্য লোৱাৰ হিল পইণ্ট, অ'কে, দিছ ইজ দ্য লোৱাৰ হিল পইণ্ট, এইবিলাক আমি গম পাওঁ। Two shafts A and B have the same material, not rahiba. The shaft A is solid of diameter 100 mm, shaft B is hollow with outer diameter 100 mm and inner diameter 50 mm. The torque transmitted by the shaft B is that times of or as that of shaft A. দুটা shaft দিয়া আছে, এটা আমাৰ A shaft আৰু এটা আমাৰ B shaft, hollow বুলি ধৰি লৈছো এইটো, okay. আমি hollow shaft ধৰিছো, ইয়াৰে যিটো আউটাৰ ডায়ামিটাৰ আছিলে এইটো সেম ইয়াৰে নিচিনাই, আউটাৰ ডায়ামিটাৰটো সমানে, আৰু ইনাৰ ডায়ামিটাৰটো এইটো আছে, ইনাৰ ডায়ামিটাৰ আছে 50 mm আৰু আউটাৰ ডায়ামিটাৰ আছে 100 mm আৰু ইয়াৰে ডায়ামিটাৰ আছে 100 mm। এতিয়া আমি মেটেৰিয়েল সেম আছে, অ'কে, আমি একো নাই, এইটো আমি নৰ্মেলকেও আমি ওলাব পাৰোঁ, বা ইয়াত এটা ফৰ্মুলাও আছে, কিন্তু এইটো ফৰ্মুলা মনত ৰাখিব পাৰে আপোনালোকে, টি হল' বাই টি চলিড ইকুৱেলছ টু 1 মাইনাছ ডি বাই ডি টু দি পাৱাৰ 4, অ'কে। এইটো ডি মানে ইনাৰ ডায়ামিটাৰ, প্ৰভাইডেড ইয়াৰ আউটাৰ ডায়ামিটাৰটো আৰু চলিড শ্বাফ্টৰ ডায়ামিটাৰটো একে হ'ব লাগিব, বেলেগ বেলেগ হ'লে কিন্তু এইটো বস্তু ফৰ্মুলা ডাইৰেক্টলি এই ফৰ্মুলাতে এপ্লাই কৰিব নোৱাৰি, অ'কে। চ' ধুনীয়াকৈ বহাই দিলে হ'লে ইয়াতে কিমান আছে 50, এইটো কিমান আছে 100 টু দি পাৱাৰ 4, 1 মাইনাছ 1/2 টু দি পাৱাৰ 4, that means 1 minus 1 by 16, so 16 part of 50, so 16 times of the 50, sorry 15 by 16 times of shaft A. কনচেপ্টটো বুজি যাব, কিবা ডাউট থাকিলে কমেণ্টত সুধিলে হ'ল ধুনীয়াকৈ, আৰু যদি মোৰো কিবা ক'ৰবাত ভুল হৈছে সেইটো বস্তু জনাই দিলে হ'ল, কোনো প্ৰব্লেম নাই, সেইটো বস্তু তেতিয়া মানে কি শুধৰোৱা যাব, একো প্ৰব্লেম নাই। আমি এইম হ'ল ষ্টুডেণ্টছখিনিৰ হেল্প হ'ব লাগে, ষ্টুডেণ্টছখিনি শুদ্ধ নলেজটো ল'ব লাগে আৰু এক্সামবিলাক ভালকৈ দিব লাগে, ভালকৈ ক্ৰেক কৰিব লাগে, আৰু সকলোৱে যাতে এটা এটা চাকৰি পায়, অ'কে। দ্য ছেকশ্যন মডুলাছ অফ এ বিম ইজ ইনক্ৰিজ, দ্য বেণ্ডিং ষ্ট্ৰেছ অফ দ্য বিম উইল বি, আচ্ছা এনচাৰটো হৈছে ডিক্ৰিজেছ, কেনেকৈ হ'ল এতিয়া আমি M/I ইকুৱেলছ টু চিগমা B by Y, চ' আমাক বস্তুটো কি সুধিছে, ৰিলেশ্যনটো কাৰ মাজত সুধিছে, মানে কি সুধিছে, ছেকশ্যন মডুলাছ আৰু বেণ্ডিং ষ্ট্ৰেছৰ মাজত, ছেকশ্যন মডুলাছ আৰু বেণ্ডিং ষ্ট্ৰেছৰ মাজত, ইয়াৰ মাজত ৰিলেশ্যনটো কি, চ' আমি যদি চাওঁ ছেকশ্যন চিগমা B ইকুৱেলছ টু M/I ইনটু Y, which means M/I by Y, হয়নে? এতিয়া এইটো যদি ৱাইটো মেক্সিমাম হৈ যায়, এট Y ইকুৱেলছ টু Y max, অ'কে, sigma B also sigma B maximum, হয় নহয়? এতিয়া এই বস্তুটো তেতিয়া কি হ'ব, এইটো I by Y maximum
এটোক আমি সেকশন মডুলাস বুলি কওঁ আমি সিগমা বি ম্যাক্সিমাম equals to m by z. So if z increases, then sigma b maximum will decrease. So answer will be decrease. Inversely proportional. हमने sigma b is inversely proportional to z. तो मन रखिएगा. When a shaft is subjected to torsion, the shear stress induced in the shaft varies from minimum at the center to the maximum in the circumference, maximum at the center to the minimum in the circumference, 0 at the center to the maximum in the circumference, maximum in the center to the 0 at the circumference. এটো টর্শনৰ কথা দিয়া আছে সো টর্শন আমি কি পাইছিলো torsion is directly proportional to r. That means এটো যদি আমাৰ সাব দিয়া আছে ইয়াত r equals to 0 ইয়াত r equals to r. So shear stress কি হ'ব ইয়াত 0 হ'ব আৰু লাহে লাহে বাঢ়ি বাঢ়ি যাই থাকিব এনেকৈ maximum the circumference. Answer will be C. A shaft of diameter d is subjected to a twisting moment T and a bending moment M. If the maximum bending stress equal to the maximum shear stress developed, then M will be equal to okay. So maximum bending stress and maximum shear stress is same. So maximum bending moment ক্ষেত্ৰত ফৰ্মুলাটো কি হ'ব 32m by pi d cube and maximum shear stress ক্ষেত্ৰত ফৰ্মুলাটো কি হ'ব 16t by pi d cube. বুঝি পালানে so pi d cube cancel হ'ব so 16 2 হ'ব so 2m equals to t কি দিছে না m ৰ ভ্যালু দিছে না so m equals to t by 2. Answer is A. In the below figure dash represents the glass. মানে কোনটো গ্রাফে গ্লাস রিপ্রেজেন্ট করে এটা যদি আমি ধৰি ললো যে আমি গ্রাফটো আমি নাজানো আমি গোটেইবিলাক গ্রাফ আমি নাজানো ধৰি লৈছো আমি কেনেকৈ আনসাৰটো কৰিম এটো আমি অলপ চাব লাগিব গ্লাসটো আমি কি মেটেৰিয়েল বুলি জানো গ্লাসটো জানো আমি ব্ৰিটেল মেটেৰিয়েল বুলি জানো এটা ব্ৰিটেল মেটেৰিয়েলৰ প্লাষ্টিক জোন থাকে নেকি মানে ডিফৰ্মেশন জোন থাকে নেকি ডিফৰ্মেশন জোন নাথাকে এটো ডাইৰেক্ট ফ্ৰেকচাৰ গম পাইছেনে তো ডাইৰেক্ট ফ্ৰেকচাৰ এটোতো নহয় আৰু ডাক্টাইলৰ কাৰণে ইয়াতো এটা আমি এডালো নহয় সি নহলে বা এ হ'ব পাৰে এটা চাওক এত আমি কি পাইছো এত আমি এক্সেসিভ স্ট্ৰেইন পাইছো এই যেটো এই যেডাল কথা কৈছো এডাল আমি বিএ ধৰিছো নে এই ধৰিছো মই গম পোৱা নাই হা মানে এডালৰ কথা কৈছো এডাল আমি যদি চাব খোজে আমি স্ট্ৰেইনটো আমাৰ বহুত বেছি পাইছো আমি উইথ ৰেসপেক্ট টু স্ট্ৰেছ কিন্তু গ্লাছ ইমান বেছি স্ট্ৰেইন নহয় হ্যাঁ গ্লাছটো পৰিলে পটককৈ ভাঙি যায় গতিকে আনসাৰটো হ'ব সি আমি অকণমান বস্তুবিলাক লজিকেলি ভাবি চাব লাগিব যে গ্লাছটো কেনেকুৱা বস্তু গ্লাছটো যদি পৰি গৈছে গ্লাছটো লগে ভাঙি যায় সো তাত আমি বহুত বেছি আমি স্ট্ৰেইন আমি এটো কৰি দিয়াৰ লগে লগে মানে কি ইয়াত মানে আলটিমেটলি স্ট্ৰেছৰ হিচাপত স্ট্ৰেইনটো আমি বহুত পাই আছো হয় নহয় মানে বহুত বেছি স্ট্ৰেইন এৰিয়া আমি পাই আছো ইমান বেছি স্ট্ৰেইন গ্লাছ এটা ল'ব নোৱাৰে নৰ্মেল গ্লাছৰ কথা কৈ আছো মই ল'ব নোৱাৰে সো দ্য আনসাৰ উড বি সি section modulus of a rectangular section about an axis through its CG. এটা যদি একো দিয়া নাথাকে ডাইমেনশন আমি সদায় মনত ৰাখিব লাগিব এটো বি আৰু এটো ডি আৰু ইয়াত CG মানে আমি সদায় IXX টোৱে আমি কনসিডাৰ কৰিম যেটা আমাক বেলেগ একো দিয়া নাই
নহ'লে আমি ওপৰৰ আই ৱাই ৱাইটো ল'ব পাৰোঁ। চ' আই এট এক্স এক্স ইয়াত মানে কি মোমেণ্ট অফ ইনাৰ্চিয়া কি হ'ব বি ডি কিউব বাই 12 এট আই ৱাই ৱাই কি হ'ব ডি বি উল্টাটো ডি বি কিউব বাই 12 হ'ব। আমি এইটো ল'ম। অ'কে, এতিয়া আমি ছেকশ্যন ৱাইজ কি আছিলে আই বাই ৱাই মেক্স। আই মানে কি আছিলে বি ডি কিউব বাই 12 ৱাই মেক্স মানে ডি বাই 2 ৱাই মেক্স মানে দিছ ইজ দ্য ৱাই মেক্স is nothing but d by 2. So ultimately do bd square by 6. Okay. এতিয়া আপোনালোকে এইটো কনসিডাৰ কৰি ট্ৰাই কৰক, তেতিয়া আপোনাৰ কি হ'ব এইটো b by 2 হৈ যাব। তেতিয়া পাই নেকি চাওকচোন bd square by 6 হা এটা আপোনালোকৰ কাৰণে মই this question is the shear force in the center of a simply supported beam carrying a uniformly distributed load w per unit length is. এতিয়া ইয়াৰে আনসাৰটো আমি ইয়াৰ যিটো shear force diagram আছে যদি আমি চাওঁ এনেকুৱা actually diagramটো Newton per meter, this is L length. So আমি যদি simply supported beam with UDL তাহলে যদি আমি shear force diagramটো চাওঁ then it will be like this. Okay, so this is at center. So shear force diagramটোৰ পৰা আমি গম পাওঁ যে at the center shear force কি হ'ব answer হ'ব 0. Okay, so diagram বিলাক মনত ৰখাটো বহুত ইম্পৰ্টেণ্ট হয়। ডায়াগ্ৰামটো মনত থাকিলে কুৱেশ্যনটো বহুত সোনকালে আনসাৰ কৰিব পাৰি। Okay, now flexural rigidity is the product of, so flexural rigidity is nothing but E into I, modulus of rigidity into area moment of inertia. So the modulus of elasticity into area moment of inertia, E into I. Okay, strength of material most important MCQs or part 2 আজি ইয়াতে সমাপ্ত হ'ল। ইয়াৰ যিটো part 3 আছে আমি 2 দিনতে আকৌ এইটো আপলোড কৰিম। আপোনালোকে বস্তুবিলাক ভালকৈ পঢ়ি যাওক, নোটছ বনাই যাওক, ৰিভিজন কৰি যাওক, চ' ডেট এই ৰিভিজনটো আপোনালোকৰ এক্সাম আগন্তুক যিখিনি এক্সাম আছে এক্সামখিনিৰ কাৰণে যাতে সহায় হয়। ধন্যবাদ।